অনুভৱীয়া তোমাৰ শিহৰণ জোনাকী সন্ধিয়াৰ সেমেকাই মন উজাগৰি নিশা তোমাৰ আগমন জোনাকী আকাশত উমলে মন শিহৰণ জোনাকী সন্ধিয়াৰ সেমেকাই মন উজাগৰি নিশা তোমাৰ আগমন জোনাকী আকাশত উমলে মন শৰতৰ প্ৰতিটো সন্ধিয়াত তোমাৰে নাচোন তোমাৰ আহিতে জীপাল harata usna ki biyo pirai boror khudun দুখ দিশে বিয়পি উভতিবা হিয়াতে থিতাপি ল'বলৈ শুনাচোন ৰোৱা কিছু সময় আছে বহু কথা ক'বলৈ কিছু কথা প্ৰেমৰ ভাষা সাঁচি থোৱা বহু আগৰে পৰা অনুমতি হ'লে তোমাৰ উঠি যাব মোৰ মনৰে পৰা শৰতৰ প্ৰতিটো সন্ধিয়া তোমাৰে নাচোন তোমাৰ হাঁহিতে জীপাল এহেজাৰ সপোন অনুভৱীয়া তোমাৰে শিহৰণ জোনাকী সন্ধিয়াৰ সেমেকাই মন উজাগৰি নিশা তোমাৰে আগমন জোনাকী আকাশত উমলে অনুভৱীয়া তোমাৰ শিহৰণ জোনাকী সন্ধিয়াৰ সেমেকাই মন উজাগৰি নিশা তোমাৰ আগমন জোনাকী আকাশত উমলে মন অনুভৱীয়া তোমাৰ শিহৰণ জোনাকী সন্ধিয়াৰ সেমেকাই মন উজাগৰি নিশা তোমাৰ আগমন জোনাকী আকাশত উমলে মন শৰতৰ প্ৰতিটো সন্ধিয়া তোমাৰে নাচোন তোমাৰ আহিতে জীপাল
দুখ দিশে বিয়পি উভতিবা হিয়াতে থিতা পিলব শুনাচোন লোৱা কিছু আছে বহু কথা ক'বলৈ কিছু কথা প্ৰেমৰ ভাষা হাসি ধোৱাব আগৰে পৰা অনুমতি হ'লে তোমাৰ পুতি যাব শৰতৰ প্ৰতিটো সন্ধিয়া তোমাৰেই নাচো তোমাৰ হাঁহিতে জীৱান এহেজাৰ অনুভৱী তোমার এই হরণ জোনাকি সন্ধিয়ার হেমেকাই মন উজাগৰি লিখা তোমাৰ আগমন জোনাকি আকাশত তোমালে মন এই আমার বিদ্যালয় প্রাক্তন ছাত্রী মোনালিসা চুটিয়া আমার বিদ্যালয় নবম শ্রেণীর ছাত্রী দীপশিখা চুটিয়া অনুভৱীয়া তোমাৰ শিহৰণ জোনাকি সন্ধিয়াৰ হেমেকাই মন উজাগৰি নিশা তোমাৰ আগমন জোনাকি আকাশত তোমালে মন তোমার শিহৰণ জোনাকি সন্ধিয়াৰ হেমেকাই মন উজাগৰি নিশা তোমাৰ আগমন জোনাকি আকাশত তোমালে মন শৰতৰ প্ৰতিটো সন্ধিয়া তোমাৰেই নাচোন তোমাৰ আহিতে জীৱাল এজাৰ সপোন দুখ দিশে বিয়পি উভতিবা হিয়াতে থিতা পিলবলৈ শুনাচোন লোৱা কিছু আছে বহু কথা ক'বলৈ কিছু কথা প্ৰেমৰ ভাষা হাসি ধোৱাব আগৰে পৰা অনুমতি হ'লে পুতি যাব শৰতৰ প্ৰতিটো সন্ধিয়া তোমাৰেই নাচো তোমাৰ হাঁহিতে জীৱান এহেজাৰ সপোন অনুভৱীয়া তোমাৰ শিহৰণ জোনাকি সন্ধিয়াৰ হেমেকাই মন উজাগৰি নিশা তোমাৰ আগমন জোনাকি আকাশত তোমালে মন আপোনাৰ আদৰ্শ তথা কৰ্মে প্ৰেৰণাই আমাৰ দৰে শিক্ষাৰ্থীসকলক সদায়ে উদ্বুদ্ধ কৰি তুলিব। মই কৰ্মে কৰ্মে অনুভৱ কৰিম যে আপুনি শিক্ষাৰ্থীসকলক যি জ্ঞানামৃত প্ৰদান কৰি শৈক্ষিক জগতৰ বাবে কৰা ত্যাগ আৰু কষ্ট সেয়া উত্তৰ পূবৰ বাবে সদায়ে পাঠ্য হ'ব। আপোনাৰ এগৰাকী ছাত্ৰী
হিচাপে জ্ঞানী এটা অজ্ঞাতে পৰা অজস্ৰ ভুলৰ সংশোধনৰ বাবে সেৱা জনাইছো আৰু আপোনাৰ অৱসৰকালীন জীৱন সৰ্বোপকাৰে মংগলময় হওক